নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জাচিলোঁ। আজি যিহেতু সোমবাৰ হৈছে, বিশ্বকৰ্মা দুদিন পৰিছিলে, যোৱাকালি ৰবিবাৰৰ 4টা বজাৰ পৰা লাগিছে, আজি 12টাৰ আগত শেষ হ'ব। তো যোৱাকালি মই মানা নাই, এনেই সৰুকৈ মই প্ৰত্যেক বছৰে মই প্ৰসাদ গাজি প্ৰসাদ দিয়েই মই সামৰণি কৰোঁ, তো তেনেকুৱা ডাঙৰকৈ নাপাতোঁ। তো আজিও ঠিক তেনেকৈ মই যোৱাকালি ৰবিবাৰে পতা নাই, আজি সোমবাৰ মই ৰাতিপুৱা এতিয়া চাকি টাকি দি মেলি মই অলপ বিশ্বকৰ্মাক প্ৰণাম কৰি মই আজি সোমবাৰ দিনত পালন কৰিছোঁ। তো আপোনালোকক সকলোকে মই স্বাগতম জনাইছোঁ। মই মণিকা মণি ব্লগ চলাই আপোনালোক সকলোকে মই বিশ্বকৰ্মাৰ শুভেচ্ছা দিলোঁ, আৰু সকলোৰে যাতে শুভযাত্ৰা শুভমংগল হয়, সকলো ভালে কুশলে থাকে তাৰে কামনা কৰোঁ। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ যাতে সকলোৱে ভালে থাকে। মই কি কি আয়োজন কৰি কেকো আয়োজন কৰা নাই, ঘৰতে খিচিৰি অলপ বনাম, আৰু গাজি প্ৰসাদ যিহেতু দিছোঁৱে মই প্ৰত্যেক বছৰে দিওঁৱেই, আৰু পায়স অলপ বনাইছোঁ। তো সেয়া আৰু। ইয়াতে ধুই পখালি বুট মগু কল আপেল নাৰিকল কাটি কুটি থলোঁ, আৰু এতিয়া পায়স বনাই আছোঁ। পায়সখিনি হ'ল আৰু, হৈছে মাত্ৰকে। তো মই গৈ অলপ ধূপ চাকি দিয়া হওঁ। তো মই চাইকেলত ধূপ চাকি দিছোঁ, যিহেতু আমাৰ প্ৰথম বাহন ক'বলৈ হ'লে চাইকেলৰ পৰাই আৰম্ভ হয়। তো চাইকেলখনত দিছোঁ ধূপ চাকি, ফুট সেন্দুৰৰ ফুট দিছোঁ। তাৰপিছত আমাৰ স্কুটিখন বাৰু নাই, স্কুটিখন এওঁ অফিচলৈ লৈ গ'ল, এওঁলোকৰ যোৱাকালিয়ে পূজা মানিলে, আৰু যোৱাকালি ছুটিও আছিলে ছানডে, আজিতো মৰ্ণিঙতে যাব লগা হ'ল। এওঁ স্কুটিখন লৈ গ'ল, ধুই পখালি মালা চালা পিন্ধি ফুট দিবলৈহে নাপালোঁ। আৰু মই এতিয়া কাৰখন পূজা কৰিছোঁ, কাৰখন চাকি বাতি আগবঢ়াই ফুট চুট দিছোঁ, দি মেলি এতিয়া মই বাকী থপনাত চাকি বাতি ধূপ দিলোঁ, আৰু মই গাজি প্ৰসাদ আগবঢ়াই তো মানুহ দুই চাৰিজনক মাতিছোঁ, খোৱাম বুলি ভাবিছোঁ আৰু। তো সেয়াই আৰু। অলপ ভিতৰখিনিও ধূপ চাকি ঘূৰাই আনো, ফুট দিওঁ। যোৱাকালি আমাৰ এওঁলোকে কেম্পতে ব্ৰাহ্মণৰ দ্বাৰাই পূজা কৰালে, ব্ৰাহ্মণৰ দ্বাৰাই ফুট চুট দি সেৱা শুশ্ৰূষা কৰালে কেম্পতে। তো আজি মই কৰিছোঁ, যিহেতু প্ৰত্যেক বছৰে মই পালন কৰোঁৱেই। তো সেয়া আৰু। বাকী হ'ল মোৰ এতিয়া চাকি ধূপ দিয়া, আৰু মই এতিয়া থপনাত গৈ গাজি প্ৰসাদ আগবঢ়াই মানুহক খুৱাম। বাকী আপোনালোকক সকলোকে বিশ্বকৰ্মাৰ শুভেচ্ছা দিলোঁ, সকলোৱে শুভযাত্ৰা শুভমংগলে যাতে দিনবোৰ পাৰ কৰে। ধন্যবাদ।